অনলাইন এক্সাম বুলি কোৱাৰ লগে লগে আপোনালোকৰ মনত নিশ্চয় বিভিন্ন ধৰণৰ প্ৰশ্ন আহি আছে 5 MB ৰ তলত কেনেকৈ PDF টো বনাব বা এনসাৰ বিলাক কেনেকৈ লিখিব লাগিব কেতিয়া আপলোড কৰিব লাগিব এইবিলাক বিভিন্ন ধৰণৰ প্ৰশ্ন বা সবতকৈ ডাঙৰ এটা প্ৰশ্ন পৰীক্ষা চলি থকাৰ টাইমত মোবাইলৰ কেমেৰা অন কৰি ৰাখিব লাগিব নেকি মানে ভিডিঅ' কল টাইপৰ হ'ব নেকি পৰীক্ষাটো সো যিমান যে এনেকুৱা ধৰণৰ প্ৰশ্ন আছে এইবিলাক সকলোবিলাকৰ উত্তৰ আপোনালোকে এই ভিডিঅ'টোত পাব ভিডিঅ'টো শেষলৈকে চোৱাৰ পাছত কোনো ধৰণৰ আপোনালোকৰ ডাউট নাথাকে গোটেইবিলাক ডাউট ক্লিয়াৰ হৈ যাব সো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব মই নৱজিত হালৈ আৰু আপোনালোকক হালৈটকৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো সো গাইস ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব প্ৰথমতে আপোনালোকক এটা বহুত ডাঙৰ প্ৰশ্ন এটা উত্তৰ দিবলৈ গৈ আছো আপোনাৰ অনলাইন এক্সাম বুলি কোৱাৰ লগে লগে নিশ্চয় আপোনাৰ মনত এটা ডাঙৰ প্ৰশ্ন আহি আছে যে আপুনি পৰীক্ষা দি থকাৰ টাইমত বা লিখি থকাৰ টাইমত আপুনি আপোনাৰ মোবাইলৰ কেমেৰাটো অন কৰি ৰাখিব লাগিব নেকি বা বেলেগে চাই থাকিব নেকি আপুনি যেতিয়া উত্তৰ লিখি থাকিব আপোনাৰ কেমেৰাটো অন কৰি ৰাখিব লাগিব নেকি সো এইটো প্ৰশ্নৰ উত্তৰ এনেকুৱা ধৰণৰ হ'ব যে যিখন SOP দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা সেইখনত কোনো ধৰণৰ মেনশন নাই যে আপোনালোকে মোবাইলৰ কেমেৰা অন কৰি ৰাখিব লাগিব বা ইয়াৰ লজিকটো আপোনালোকে নিজে ভাবি চাওক এটো হৈছে এটা ওপেন বুক এক্সামিনেশন ওপেন বুক এক্সাম মানে কি হেতু আপোনালোকে জানি লওক প্ৰথমতে ইয়াতে সবৰে ওপেন বুক এক্সামিনেশন এনেকুৱা এটা পৰীক্ষা যত পৰীক্ষাৰ্থীজনে প্ৰয়োজন অনুসৰি প্ৰশ্নৰ উত্তৰ লিখিবলৈ কিতাপ বা নোটছ যি আছে নিজৰ সেই ব্যৱহাৰ কৰিব পাৰিব মানে আপোনালোকক যিখন কোৱেশ্চন পেপাৰ দিব সেইখন কোৱেশ্চন পেপাৰৰ এনসাৰখিনি লিখিবৰ কাৰণে আপোনালোকৰ লগত যি নোটছ বা কিতাপ আছে সেইখিনি তাৰ পৰা চাই কিনে উত্তৰ উলিয়াই আপোনালোকে প্ৰশ্ন কাকতত লিখিব পাৰিব সো যেহেতু চাই আপোনালোকে লিখিব পাৰিব এনসাৰছখিনি গতিকে তাত আপোনালোকৰ মোবাইলৰ কেমেৰাটো অন কৰি ৰাখাৰ প্ৰয়োজন ক'ত সো হেতু আপোনালোকে কি ভাবে নিশ্চয় কমেন্টত জনাব তাৰ পিছত ইয়াতে আৰু এটা দুটামান পইণ্ট আছে ইম্পৰ্টেন্ট ইয়াতে চাব পাৰে এই যেটো পৰীক্ষা হ'ব হেতু অকল থিওৰি পৰীক্ষাটো হ'ব প্ৰ্যাকটিক্যাল পৰীক্ষা পিছৰ হ'ব যিবিলাকৰ প্ৰ্যাকটিক্যাল পেপাৰ থাকে অনলি থিওৰিৰ পৰীক্ষাটোহে অনলাইনত হ'ব তাৰ পাছত ইয়াতে আৰু এটা ইম্পৰ্টেন্ট কথা আছে আপোনাৰ যদি কিবা ইন্টাৰনেটৰ প্ৰবলেম থাকে মোবাইলত বা ধৰকচোন যদি মোবাইলৰ চাৰ্জৰ প্ৰবলেম বা ইন্টাৰনেটৰ যদি প্ৰবলেম থাকে আপুনি যদি এনসাৰখিনি আপলোড কৰিব নোৱাৰে কিবা কাৰণত তেতিয়ালে গুৱাহাটী ইউনিভাৰ্চিটি ইয়াৰ কোনো ধৰণৰ কমপ্লেইন একচেপ্ট নকৰে মানে কমপ্লেইন আপোনালোকে দিব নোৱাৰিব যদি আপোনাৰ কিবা নিজৰ যদি কিবা প্ৰবলেম থাকে ইন্টাৰনেটৰ প্ৰবলেম গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবসাইটৰ প্ৰবলেম হলে হেতু বেলেগ কথা কিন্তু যদি আপোনাৰ নিজৰ যদি ইন্টাৰনেট কানেকচনৰ কিবা প্ৰবলেম হয় যদি এনসাৰ আপোনালোকে আপলোড কৰিব নোৱাৰে তেতিয়ালে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিক কমপ্লেইন কৰিব নোৱাৰিব তাৰ পিছত পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগত আপোনালোকে আপোনাৰ মোবাইল নম্বৰবিলাক সাবমিট কৰি ল'ব লাগিব আগতে তাৰ পিছত পৰীক্ষা অনুষ্ঠিত হোৱাৰ দিনা আপোনালোকে প্ৰথমতে কি কৰিব লাগিব ৱেবসাইটত লগইন কৰিব লাগিব লগইন কৰাৰ পাছত আপোনালোকে তাতে কোৱেশ্চন পেপাৰখন পাব প্ৰশ্ন কাকতখন সেইখন আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব লাগিব আৰু ইয়াতে লিখা আছে যিখন আপোনালোকে যিখনত এনসাৰ লিখিব লাগিব সেইখন আপোনালোকে A4 যে কাগজ থাকে A4 পেপাৰত আপোনালোকে লিখিব লাগিব এটা ফৰমেট দিয়া আছে আপোনালোকক দেখাই আছো এটো গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা অফিচিয়েল এটো ফৰমেট দিছে এনেকুৱা ফৰমেটত আপোনালোকে এনসাৰখিনি লিখিব লাগিব ইয়াতে আপোনালোকে সাবজেক্ট কোড ৰেজিষ্ট্ৰেচন নাম্বাৰ বা পেপাৰ কোড ৰোল নাম্বাৰ এইবিলাক বহাই কিনে মাজৰ যেটো বক্স আছে ইয়াতে আপোনালোকে এনসাৰছখিনি লিখিব লাগিব তাৰ পিছত আপোনাৰ এনসাৰখিনি লিখা হোৱাৰ পাছত আপোনালোকে স্ক্যান কৰি কিনে এটো PDF এটা বনাব লাগিব PDF বনাই কিনে আপোনালোকে আপলোড কৰিব পাৰিব তাৰ পিছত তলৰ ফালে আহিলে আৰু এটা বহুত বেছি ইম্পৰ্টেন্ট বস্তু ইয়াতে দিয়া আছে চাব পাৰে প্ৰথমতে এটো জানি লওক যে যিখন পেপাৰ হ'ব সেইখন 70% মাৰ্কছৰ আহিব যে ধৰকচোন আপোনালোকে যদি অফলাইন পৰীক্ষা হলে যদি 100 নম্বৰৰ পৰীক্ষা হলে তেতিয়াহলে আপোনালোকৰ এতিয়া 70 নম্বৰৰ পৰীক্ষা হ'ব মানে 70% ইয়াতে মাৰ্কস থাকিব পেপাৰখনত আৰু এটা কথা ইয়াতে লিখা আছে চাব পাৰে এই OTB পৰীক্ষাৰ প্ৰশ্ন কাকত কিছুমান এনেকুৱা ধৰণৰ প্ৰশ্ন থাকিব যাৰ উত্তৰ লিখিবলৈ ইয়াতে মই হাইলাইট কৰি দিছো যাৰ উত্তৰ লিখিবলৈ পৰীক্ষাৰ্থী এজনৰ বিষয়টোৰ ওপৰত যথোপযুক্ত উপলব্ধিৰ আৱশ্যক হ'ব মানে আপোনালোকৰ পৰীক্ষাটো এই অনলাইন বুক এক্সামিনেশন মানে ইমানো সহজ এক্সাম নহয় যে আপোনালোকক এখন কোৱেশ্চন পেপাৰ দিব তাৰ পৰা আপোনালোকে ডাইৰেক্ট কিতাপৰ পৰা এনসাৰছখিনি চাই কিনে লিখি দিব তেনেকুৱা নহব ইয়াতে আপোনালোকক লিখা আছে যে এনেকুৱা ধৰণৰ প্ৰশ্ন থাকিব যত আপোনালোকে সেই টপিকটোৰ ওপৰত ভালকে আপোনালোকে জানিব লাগিব তাৰ পিছত আপোনালোকে এনেকুৱা প্ৰশ্ন থাকিব যে তাৰ পিছত আপোনালোকে ভালকে নাজানিলে আপোনালোকে প্ৰশ্নৰ এনসাৰে উলিয়াব নোৱাৰিব যিমান কিতাপ নাচাওক কিয় নোটছ নাচাওক কিয় তো তাৰ ওপৰত আপোনালোকে ভালকে নলেজ থাকিব লাগিব সেই টপিকটোৰ ওপৰত বা সেই সাবজেক্টটোৰ ওপৰত তাৰ পিছত আপোনালোকে এই প্ৰশ্নবিলাকৰ উত্তৰ লিখিব পাৰিব তাৰ পিছত ইয়াতে কোৱেশ্চন পেপাৰ আৰু এনসাৰ স্ক্ৰিপ্টৰ বিষয়ে কেইটামান কথা জানি লওক প্ৰথমতে আপোনালোকক মই কলুৱে 30 মিনিট আগৰ পৰা আপোনালোকে যিখন প্ৰশ্ন কাকত হ'ব সেইখন ডাউনলোড কৰিব পাৰিব
তাৰ পাছত আপোনালোকে পৰীক্ষাটো শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনাৰ যে এনসাৰ্স সেই পিডিএফ আকাৰত বনাই কিনে আপোনালোকে আপলোড কৰাৰ অপচনটো থাকিব 1 ঘণ্টা পিছলৈকে 1 ঘণ্টা পিছত আপোনালোকে এই অপচনটো নাপাব আৰু এটা কথা ইয়াতে যিখন আপোনালোকে পিডিএফ আপলোড কৰিব সেইখন আপলোড এবাৰ কৰাৰ পাছত মানে নেক্সট বাৰ আৰু আপোনালোকে সেইখন কাৰেকচন বা আৰু ৰি আপলোড কৰিব নোৱাৰিব গতিকে প্ৰথমবাৰ আপলোড কৰোতে বহুত বেছি সাৱধান হ'ব লাগিব যাতে কোনো ধৰণৰ ভুল নহয় আৰু যেটো পিডিএফ বনাব হেতৰ আকাৰ 5 MB কৈ বেছি হ'ব নোৱাৰে পেজ হ'ব পাৰে আপোনাৰ 10টা পেজ 12টা পেজ 15টা যিমানটা পেজ হয় কথা নাই কিন্তু সেই পেজ বিলাকৰ পৰা যেটো পিডিএফ বনাব সেই পিডিএফটোৰ সাইজটো আপোনালোকৰ 5 MB কে বেছি হ'ব নোৱাৰিব আৰু ইয়াতে দ্বিতীয়বাৰ আকৌ আপলোড কৰিব নোৱাৰিব যেটো মই আপোনালোকক এইমাত্ৰ কলো সেই বস্তুটো আপোনালোকে ইয়াতে মনত ৰাখিব আৰু যিখন এনসাৰ স্ক্ৰিপ্টৰ ইয়াতে ফৰমেট দিয়া আছে এই ফৰমেটখনত হে আপোনালোকে লিখিব পাৰিব আৰু ইয়াৰে এনসাৰ স্ক্ৰিপ্টৰ ওপৰত মই এটা সেপাৰেট ভিডিও বনাম বুলি ভাবিছো হেতু আপোনালোকে চাবৰ কাৰণে এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেচন নাম্বাৰ সাবজেক্ট কোড বা তলত আপোনালোকে ৰোল নাম্বাৰ পেপাৰ কোড এবিলাক বহাব লাগিব আৰু এইটো ফৰমেটৰ বাহিৰে বেলেগ ফৰমেটত আপোনালোকে লিখিব নোৱাৰে সো ভিডিওটো দেখিনে আছিল ইম্পৰ্টেন্ট যিখিনি কথা সেইখিনি আপোনালোকক কবলৈ চেষ্টা কৰিলো আৰু আপোনালোকে ইয়াতে মই কলো এইখিনি সাবজেক্ট কোড পেপাৰ কোড এইখিনি আপোনালোকে ইয়াতে বহাব লাগিব সো ভিডিওটোত এইখিনি আছিল যদি আৰু কিবা প্ৰবলেম পাই আছে যদি কিবা সুধিব লগা আছে নিশ্চয় মোক কমেন্টত জনাব পাৰে আৰু কেনেকৈ আপোনালোকে পিডিএফ টো 5 MB তলত বনাব হেইটোৰ ওপৰত এটা সেপাৰেট ভিডিও আৰু আপোনালোকৰ এনসাৰ স্ক্ৰিপ্টখন কেনেকৈ লিখিব লাগিব হেইটোৰ ওপৰত মই এটা সেপাৰেট এই দুটা ভিডিও আহি আছে মোৰ চেনেলত সো আপোনালোকে চাবৰ কাৰণে তলত যেটো ৰঙা সাবস্ক্ৰাইব বাটনটো আছে হেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তাৰ কাষতে বেল আইকনটো পাই যাব হেইটো ক্লিক কৰি ৰাখিব সো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম নিশ্চয় এই ভিডিওটো ভাল পালে নিশ্চয় লাইক কৰি দিব সো নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম কিপ সাপোৰ্টিং গাইস